প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিন উপলক্ষে আজি সমগ্ৰ ভাৰতবৰ্ষ বা পৃথিৱীৰ বিভিন্ন ঠাইত এই জন্মদিন উদযাপন কৰিছে আৰু আমিও আজি আমাৰ এই চিপাঝাৰৰ এই বাসগৃহৰ পৰা আমি গোটেই ইয়াৰ এই অঞ্চলৰ আমাৰ আইসকলৰ জৰিয়তে নাম আৰু অন্যান্য যি মাংগলিক কাৰ্য আমি সম্পন্ন কৰিছোঁ আৰু গোটেই গাঁৱৰ মানুহৰ যিখিনি বিশিষ্ট ব্যক্তিক মাতি আনি আৰু দলীয় কৰ্মকৰ্তাক কিছু কিছু মাতি আনি আজি আমি ইয়াৰ পৰাই পোনপ্ৰথম আমি মাননীয় আমাৰ যশস্বী বিশ্বৰ এগৰাকী অদ্বিতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি তেখেতৰ জন্মদিনৰ শুভেচ্ছাৰ বাৰ্তা ইয়াৰ পৰাই আমি দিছোঁ তাৎপৰ্যপূৰ্ণভাৱে আমি অকল ইয়াৰ পৰাই নহয় যে আমি আমাৰ আজি চিপাঝাৰ সমষ্টিৰ বিভিন্ন ঠাইত বিশেষকৈ নাৰিকলিয়েই হওক বা আমাৰ খতৰা গোঁসাই ঘৰৰ প্ৰাংগণতেই হওক বা নহ'লে আমাৰ বিভিন্ন মঠ মন্দিৰবিলাকতো আজি কি হৈছে যে তেখেতৰ জন্মদিন পালন কৰিছে বিভিন্নগৰাকীয়ে বিভিন্নজনে আৰু সেইধৰণে আমি এটাই মাথোন আমাৰ আশা যে যিধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি বিশ্বৰ অৰ্থনীতিৰ পঞ্চম শক্তি হিচাপে ভাৰতবৰ্ষত নেতৃত্ব দিছে আৰু আমি আশা ৰাখিছোঁ যে আৰু দুই তিনি বছৰৰ ভিতৰতেই পঞ্চমৰ পৰা গৈ একেবাৰে যাতে তৃতীয় শক্তিলৈ ৰূপান্তৰিত হয় অৰ্থনীতিৰ ক্ষেত্ৰত সেই কামনাৰে তেখেত যাতে সুস্থ সৱল হৈ থাকে আৰু শক্তি যাতে আমাৰ ভগৱন্তই তেখেতক দিয়ে তাৰ কামনাৰে আজি মাংগলিক কাৰ্য আৰু এই ধৰণৰ কামৰ মাজেদি বা মংগল মানে বাদ্য বা অন্যান্য কামৰ মাজেদি আজি আমি তেখেতৰ আশু আৰোগ্য আশু তেখেতৰ শক্তিশালী ৰূপ তেখেতে যাতে গ্ৰহণ কৰি পৰিগ্ৰহণ কৰি তেখেতে যাতে আগুৱাই যাব পাৰে তাৰ কাৰণেই আমাৰ এই প্ৰচেষ্টা মই আকৌ পুনৰবাৰ তেখেতলৈ আমাৰ সেৱা জনাই আজিৰ আধুনিক ভাৰতৰ বিশ্বকৰ্মা এই বিশ্বকৰ্মা গৰাকীৰ লগতে আজি বিশ্বকৰ্মা যিগৰাকী দেৱৰ বিশ্বকৰ্মা সেইগৰাকী দুয়োটাকে সমানে আজি আমি এইধৰণে জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি কেক কটাৰ ক্ষেত্ৰত মই আজি আমাৰ একেবাৰে নতুন প্ৰজন্মৰ আমাৰ যিগৰাকী ছোৱালী আৰু আমাৰ বয়োজ্যেষ্ঠ ব্যক্তি আমাৰ চন্দ্ৰকান্ত নাথ ডাঙৰীয়া এই দুয়োগৰাকীৰ জীয়তে আমি আজি কেক কাটিছোঁ